হয়তো মই ভাবিছিলো এদিনাখন তুমি মোৰ হবা, সেয়েহে মই তোমাক ভাল পাইছিলো। মনলৈ কোনো মুহূৰ্ততেই অহা নাছিল আমাৰ যে কেতিয়াবা এৰা এৰি হ'ব লাগিব। সেইটোৱে চাগে মোৰ জীৱনৰ সৰ্বোত্তম ভুল আছিল। কিন্তু কথাবোৰতো সঁচা। তোমাক ভাল নাপালে মই ভাল পোৱাৰ কষ্টবোৰ অনুভৱ কৰিব নোৱাৰিলোহেঁতেন। তোমাক অভিশাপ দি তোমাৰ জীৱনটোক অভিশপ্ত নকৰো মই। কেনেকৈ অভিশাপ দিম নাজানো মই, কিয় আৰু কেনেকৈ আজিও তোমাক ভাল পাওঁ। মোৰ সকলো সুখ তুমি মোৰ পৰা সজোৰে কাঢ়ি লৈ গলা, কিন্তু মোৰ মনত লুকাই ৰখা ভাল পোৱাবোৰ তুমি নিব নোৱাৰিলা। আৰু এইখিনিয়ে এতিয়া মই জীয়াই থকাৰ শেষ সময়। কিন্তু আজিকালি মন কৰিছো খুবেই সৰু সৰু কাৰণত তোমায় কান্দি পেলাও। অলপমান কষ্টতেই বহুত কষ্ট পাই যাওঁ মই। আগতে সেনেকুৱাতো হোৱা নাছিল, কিয় জানো সকলোবোৰ সামৰি ৰাখিব নোৱাৰো। নিজক নিজেই চম্ভালি লোৱাটো মোৰ বাবে টান কাম হৈ পৰে। বৰ কষ্ট পাওঁ, বুজি নাপাওঁ কিয় এনে হৈছে মোৰ লগত।